Jojo, Jojo, aha baba, okhud khabo ase tumi, okhud nukhua, okhud khabo ase, solut khali solut, okhud khabo ase, etu okhud kune khabo tumar, okhud, etu okhud khabo ase tumi, জজর অখুদ হয় এইটো এইটো জজর অখুদ এইটো জজৰ জজৰতে অখুদ খাব হ'ব কোৱা হাই ফ্ৰেণ্ড মই এতিয়া অখুদ খাম কৈ দিয়া হেল্ল' কৈ দিয়া জজ অখুদ খাব এতিয়া কেনেকৈ খাবা তুমি ইয়াক ঔষধ খুৱাব বহুত দিগদাৰ লোৱা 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 ঔষধটো খাই দিয়া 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 ঔষধটো খাই দিয়া এই বেড ডগ খাই দিয়া বহুত আমনি কৰে ঔষধ খাবৰ কাৰণে মুখৰ পৰা পেলাই দিলে এতিয়া নিজে খাব